উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষত নামভৰ্তি কৰা মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে আমাৰ শিক্ষক সমাজৰ তৰফৰ পৰা শুভেচ্ছা আৰু স্বাগতম জনালোঁ। আশা কৰোঁ তোমালোকে এই দুটা বছৰত নিজৰ পাঠ্যক্ৰমৰ সকলো বিষয় আয়ত্ত কৰি লোৱাৰ উপৰিও জীৱনৰ অন্যান্য দিশবোৰতো নিজৰ শিক্ষা আহৰণৰ প্ৰক্ৰিয়াটো চলাই যাবা আৰু ভৱিষ্যত জীৱনৰ বাবে নিজকে সাজু কৰি তুলিব পাৰিবা। যিহেতু আমাৰ অনলাইন ক্লাছ ইতিমধ্যে আৰম্ভ হৈছে, গতিকে তাৰ অংশ হিচাপে আজি আমি ৰাজনীতি বিজ্ঞান বিষয়টোৰ দ্বিতীয় বিভাগৰ পাঠ্যক্ৰম সম্পৰ্কে এটি চমু আলোচনা কৰিবলৈ বিচাৰিছোঁ। চমুকৈ তোমালোকক ৰাজনীতি বিজ্ঞান বিষয়ৰ দ্বিতীয় অংশৰ যিটো নাম হৈছে পলিটিকেল থিয়ৰী বা ৰাজনৈতিক তত্ত্ব, সেই অংশৰ সম্পৰ্কে চমুকৈ চিনাকি কৰি দিয়াই হৈছে আজি পাঠটোৰ উদ্দেশ্য। তোমালোকৰ ৰাজনীতি বিজ্ঞান বিষয়ৰ প্ৰথম অংশটোৰ যিটো নাম সেইটো হৈছে ইণ্ডিয়ান কনষ্টিটিউশ্যন নেটৱৰ্ক, ভাৰতীয় সংবিধান। দ্বিতীয় অংশটোৰ নাম হৈছে পলিটিকেল থিয়ৰী বা ৰাজনৈতিক তত্ত্ব। পলিটিকেল থিয়ৰী বা ৰাজনৈতিক তত্ত্ব 10টা অধ্যায়ত ভাগ হৈ আছে আৰু তোমালোকে মন কৰিবা, যেতিয়া তোমালোকে পাঠ্যক্ৰমখন চাবা তাতে প্ৰতিটো অধ্যায়ৰ বিপৰীতে তোমালোকৰ পৰীক্ষাত আহিবলগীয়া নম্বৰো দিয়া আছে। তাৰমানে প্ৰতিটো অধ্যায়ৰ বিপৰীতে পৰীক্ষাত কিমান নম্বৰৰ প্ৰশ্ন আহিব সেই সম্পৰ্কে এটা আভাস তোমালোকক পাঠ্যক্ৰমতে দি থোৱা আছে। আহা, এতিয়া আমি দ্বিতীয় অংশৰ ৰাজনৈতিক তত্ত্ব বা পলিটিকেল থিয়ৰীৰ বিষয়ে চমুকৈ এটা আলোচনা কৰোঁ। প্ৰথম অধ্যায়টোৰ নাম হৈছে ইন্ট্ৰডাকশ্যন টু পলিটিকেল থিয়ৰী, ৰাজনৈতিক তত্ত্বৰ এক চমু পৰিচয়। এই অধ্যায়টোত আমি কি পঢ়িব লাগিব? এই অধ্যায়টোত আমি পঢ়িব লাগিব ৰাজনীতি মানে কি, ৰাজনীতি বিজ্ঞান মানে কি, ৰাজনৈতিক তত্ত্বনো কি, আৰু আমি ৰাজনৈতিক তত্ত্বক কিয় অধ্যয়ন কৰোঁ, আমাৰ দৈনন্দিন জীৱনত আমি ৰাজনৈতিক তত্ত্বক কিদৰে প্ৰয়োগ কৰোঁ। গতিকে ৰাজনৈতিক তত্ত্বৰ প্ৰয়োজনীয়তা সম্পৰ্কে অধ্যয়ন কৰাই হৈছে এইটো অধ্যায়ৰ মূল উদ্দেশ্য। আৰু তোমালোকৰ পৰীক্ষাত এইটো অধ্যায়ৰ পৰা প্ৰশ্ন আহিব 6 নম্বৰৰ। এতিয়া আমি দ্বিতীয়টো অধ্যায়লৈ যাওঁ। দ্বিতীয়টো অধ্যায়ৰ নাম হৈছে ফ্ৰীডম বা স্বাধীনতা। স্বাধীনতাৰ সংজ্ঞা আৰু অৰ্থ সম্পৰ্কে, স্বাধীনতাৰ আদৰ্শ সম্পৰ্কে, স্বাধীনতাৰ বিভিন্ন ভাগ সম্পৰ্কে, যেনে নেতিবাচক স্বাধীনতা বা নকাৰাত্মক, আৰু ইতিবাচক স্বাধীনতা বা সকাৰাত্মক স্বাধীনতা, এই বৈশিষ্ট্য, এই দুটা ভাগৰ নিজৰ মাজত থকা সম্পৰ্ক বাবে, তাৰোপৰি মত প্ৰকাশৰ স্বাধীনতা সম্পৰ্কে আমি এই অধ্যায়ত আলোচনা কৰিম। স্বাধীনতা সম্পৰ্কে বিভিন্নজন বিদ্যা কি কৈ গৈছে, আৰু স্বাধীনতাৰ লগত সম্পৰ্কিত আন এটা ৰাজনৈতিক আদৰ্শ উদাৰতাবাদ সম্পৰ্কেও চমুকৈ আমি এইটো অধ্যায়ত আলোচনা কৰিম। তোমালোকৰ পৰীক্ষাত আচলতে দ্বিতীয়, তৃতীয় আৰু চতুৰ্থ অধ্যায় 3টা অধ্যায় মিলি সৰ্বমুঠ 14 নম্বৰ প্ৰশ্ন আহিব। গতিকে দ্বিতীয় অধ্যায়টো স্বাধীনতা বুলি গম পালোঁ, তৃতীয় অধ্যায়টোৰ নাম হৈছে ইকুৱেলিটি বা সমতা। সমতাৰ ঠিক একেদৰে সমতাৰ অৰ্থ আৰু সংজ্ঞা সম্পৰ্কে আমি এই অধ্যায়ত আলোচনা কৰিম। তাৰোপৰি সমতাৰ বিভিন্ন প্ৰকাৰ, যেনে প্ৰাকৃতিক বা সামাজিক সমতা, ৰাজনৈতিক সমতা, অৰ্থনৈতিক সমতা, আৰু এই সমতা বা অসমতা, অসমতা সম্পৰ্কেও তোমালোকক চমুকৈ ধাৰণা দিয়া যাব সমতাৰ বিষয়ে আলোচনা কৰোঁতে। তাৰোপৰি সমতা আৰু সমতাৰ লগত বিভিন্ন ৰাজনৈতিক আদৰ্শ সম্পৰ্ক, যেনে সমতা আৰু নাৰীবাদ, সমতা আৰু মাৰ্ক্সবাদ, সমতা আৰু উদাৰতাবাদ, সমতা আৰু সমাজবাদ আদি সম্পৰ্কে এই অধ্যায়ত চমুকৈ আলোচনা কৰা যাব। সমতা সম্পৰ্কে বিভিন্নজন বিদ্বান বা মনীষীয়ে কি কৈ গৈছে, আৰু আমাৰ সমাজত সমতাৰ প্ৰয়োজন কি, আৰু এই সমতাক আমি কেনেকৈ উন্নত কৰিব পাৰিম বিভিন্ন ধৰণৰ কাৰ্যসূচীৰ দ্বাৰা বা বিভিন্ন ধৰণৰ পদক্ষেপৰ দ্বাৰা, সেই সম্পৰ্কে আমি এই অধ্যায়ত চমুকৈ আলোচনা কৰিম। তোমালোকৰ পাঠ্যক্ৰমৰ চতুৰ্থটো অধ্যায়ৰ নাম হৈছে ছ'চিয়েল জাষ্টিচ বা সামাজিক ন্যায়। সামাজিক ন্যায় মানে কি, সামাজিক ন্যায়ৰ অৰ্থ, সামাজিক ন্যায়ৰ বিভিন্ন প্ৰকাৰ, সামাজিক ন্যায়ৰ প্ৰয়োজনীয়তা, সামাজিক ন্যায়ৰ
সমাজত প্ৰয়োগ কৰিবলৈ যাওঁতে ল'ব লগা বিভিন্ন ধৰণৰ পদক্ষেপ, আৰু এই পদক্ষেপ সম্পৰ্কে বিভিন্নজন মনীষীয়ে কি কৈ গৈছে। উদাহৰণস্বৰূপে বিতৰণমূলক ন্যায়ৰ কথা ক'বলৈ যাওঁতে জন ৰলছে কি কৈছে বা অমৰ্ত্য সেনে কি কৈ গৈছে, সেই সম্পৰ্কে আমি চমুকৈ এইটো অধ্যায়ত আলোচনা কৰিম। তোমালোকে মন কৰিবা যে স্বাধীনতা, সমতা আৰু সামাজিক ন্যায় এই তিনিটা ধাৰণাৰ লগত ইটো সিটোৰ লগত খুব ওচৰাচৰি সম্পৰ্ক আছে। এক কথাত আমি কওঁ যে য'ত স্বাধীনতা আৰু সমতা থাকে তাত সামাজিক ন্যায় থাকে, বা তাতে সামাজিক ন্যায় বৰ্তি থাকিব পাৰে, অন্যথা নহয়। গতিকে এই তিনিটা অধ্যায়ৰ সম্পৰ্কৰ কথা লক্ষ্য কৰি হয়তো তোমালোকৰ ফাইনেল পৰীক্ষাত সৰ্বমুঠ 14 নম্বৰ এই তিনিটা অধ্যায়ৰ পৰা আহিব। তাৰপিছত আমি পৰৱৰ্তী অধ্যায়টোলৈ যাওঁ, সেইটো অধ্যায়ৰ নাম হৈছে ৰাইটছ বা অধিকাৰ। অধিকাৰ মানে আমি কি বুজোঁ? আমি অধিকাৰ সম্পৰ্কে সৰুৰে পৰাই শুনি আহিছোঁ, পঢ়ি আহিছোঁ, কিন্তু অধিকাৰ মানে কি, অধিকাৰৰ বিভিন্ন বৈশিষ্ট্যসমূহ কি, অধিকাৰৰ ভিত্তিসমূহ কি, তাৰপাছত মানৱ অধিকাৰ মানে আমি কি বুজোঁ, বৈধ অধিকাৰ, অবৈধ, বৈধ অধিকাৰ আৰু ৰাষ্ট্ৰৰ মাজৰ সম্পৰ্ক, অধিকাৰ আৰু অধিকাৰৰ লগত সম্পৰ্কিত হৈ থকা আন এটা বিষয় দায়বদ্ধতা, এই দুয়োটাৰ মাজৰ সম্পৰ্ক, অধিকাৰৰ বিভিন্ন প্ৰকাৰ বা শ্ৰেণী বিভাজন যেনে প্ৰাকৃতিক অধিকাৰ, নৈতিক অধিকাৰ, পৌৰ অধিকাৰ, ৰাজনৈতিক অধিকাৰ, অৰ্থনৈতিক অধিকাৰ, সামাজিক অধিকাৰ, মৌলিক অধিকাৰ আদি বিভিন্ন ধৰণৰ প্ৰকাৰৰ বিষয়ে আমি ইয়াত আলোচনা কৰিম। তাৰ লগতে নাগৰিকৰ অধিকাৰ সংৰক্ষণ কিদৰে কৰিব পাৰি সেই সম্পৰ্কেও আমি চমুকৈ আলোচনা কৰিম। ফাইনেল পৰীক্ষাত তোমালোকৰ এইটো অধ্যায়ৰ পৰা প্ৰশ্ন আহিব 8 নম্বৰৰ। ষষ্ঠটো অধ্যায়ৰ নাম হৈছে চিটিজেনশ্বিপ বা নাগৰিকত্ব। চিটিজেনশ্বিপ বা নাগৰিকত্বৰ অধ্যায়টোৰ পৰা তোমালোকৰ পৰীক্ষাত নম্বৰ আহিব 6। এইটো অধ্যায়ত নাগৰিকত্ব বা নাগৰিকতা মানে কি বুজোঁ, তাৰ অৰ্থ আৰু সংজ্ঞা, নাগৰিকত্ব অৰ্জনৰ বিভিন্ন পদ্ধতি যেনে জন্মসূত্ৰৰ দ্বাৰা, দেশীয় পদ্ধতিৰ দ্বাৰা, কোনো অঞ্চল চামিলকৰণৰ জৰিয়তে আদি বিভিন্ন কাৰণে আমি কেনেকৈ বিভিন্ন ধৰণে আমি কেনেকৈ নাগৰিকত্ব অৰ্জন কৰিব পাৰোঁ, ঠিক একেদৰে নাগৰিকত্ব কিদৰে হেৰাই যাব পাৰে, নাগৰিক আৰু বিদেশীৰ মাজৰ পাৰ্থক্য, নাগৰিক আৰু ভোটাৰ এই দুটাৰ মাজৰ সম্পৰ্ক বা পাৰ্থক্য, ৰাষ্ট্ৰত বিদেশী লোকৰ স্থান, সুনাগৰিকৰ কৰ্তব্য, সুনাগৰিকৰ গুণ, নাগৰিকৰ অধিকাৰ, নাগৰিকৰ কৰ্তব্য, নাগৰিকত্ব সম্পৰ্কে পৃথিৱীৰ বিভিন্নজন বিদ্বানে কি কৈ গৈছে, এই সম্পৰ্কীয় আলোচনাবোৰ আমি এই অধ্যায়ত কৰিম। সপ্তম অধ্যায়টোৰ নাম হৈছে নেশ্যনেলিজিম বা জাতীয়তাবাদ। তোমালোকৰ পৰীক্ষাত এইটো পাঠৰ এইটো অধ্যায়ৰ পৰা নম্বৰ আহিব 4। জাতীয়তাবাদ অধ্যায়টোত আমি জাতীয়তাবাদৰ অৰ্থ সম্পৰ্কে আলোচনা কৰিম, জাতীয়তাবাদৰ বিকাশ কেনেকৈ হৈছে, জাতীয়তাবাদৰ মূল্য কি, জাতীয়তাবাদৰ ভিত্তি কি, জাতি আৰু জাতীয়তাবাদৰ সম্পৰ্ক, জাতীয়তা মানে কি, জাতি আৰু ৰাষ্ট্ৰৰ মাজৰ সম্পৰ্ক বা পাৰ্থক্য, জাতি আৰু জাতীয়তা মানে কি, জাতীয়তা সৃষ্টিৰ মৌলিক উপাদানসমূহ কি, ছেল্ফ ডিটাৰমিনেশ্যন বা জাতীয় আত্মনিয়ন্ত্ৰণ মানে কি, আদি বিভিন্ন ধৰণৰ বিষয় সম্পৰ্কে আমাৰ আলোচনা কৰিম। আৰু লগতে জাতীয়তাবাদ সম্পৰ্কে ৰবীন্দ্ৰনাথ ঠাকুৰেনো কি কৈ গৈছে সেই সম্পৰ্কে আমি এইটো পাঠত আলোচনা কৰিম। অষ্টমটো অধ্যায়ৰ নাম হৈছে ধৰ্মনিৰপেক্ষতাবাদ বা ছেকুলাৰিজিম। তোমালোকৰ ফাইনেল পৰীক্ষাত ধৰ্মনিৰপেক্ষতাবাদ বা ছেকুলাৰিজিম পাঠ অধ্যায়টোৰ পৰা নম্বৰ আহিব 6। ধৰ্মনিৰপেক্ষতাবাদ বুলি ক'লে আমি কি বুজোঁ, আমি এই সম্পৰ্কে এইটো অধ্যায়ত আলোচনা কৰিম। আমি জানো যে ভাৰত এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, গতিকে সৰুৰ পৰা আমি ধৰ্মনিৰপেক্ষতাৰ কথা কৈ আহিছোঁ, কিন্তু এইটো অধ্যায়ৰ জৰিয়তে আমি খুব স্পষ্টভাৱে ধৰ্মনিৰপেক্ষতা মানে কি বুজোঁ সেই সম্পৰ্কে আমি এটা ধাৰণা ল'ব পাৰিম। ভাৰতত ধৰ্মনিৰপেক্ষতা যিটো আৰ্হি আছে, সেই আৰ্হিটো পশ্চিমীয়া আৰ্হিৰ সৈতে কি ধৰণৰ সাদৃশ্য আছে বা কি ধৰণৰ পাৰ্থক্য আছে সেই সম্পৰ্কে আমি এইটো পাঠত আলোচনা কৰিম। ধৰ্মনিৰপেক্ষতাবাদে কি কৰে বা ধৰ্মনিৰপেক্ষতাবাদৰ প্ৰয়োজনীয়তা কি, বা ভাৰতত ধৰ্মনিৰপেক্ষতাবাদৰ প্ৰয়োজন কিমান আছে, বা ধৰ্মনিৰপেক্ষতাবাদ ভাৰতত কি ধৰণে বিপৰ্যস্ত হৈছে, ইত্যাদি বিভিন্ন বিষয় সম্পৰ্কে আমি এইটো পাঠত আলোচনা কৰিম।
নৱম অধ্যায়টোৰ নাম হৈছে শান্তি আৰু দশম অধ্যায়টোৰ নাম হৈছে পিচ চৰি নৱম অধ্যায়টোৰ নাম হৈছে পিচ বা শান্তি আৰু দশম অধ্যায়টোৰ নাম হৈছে বিকাশ বা ডেভেলপমেণ্ট। আৰু এই দুয়োটা অধ্যায়ৰ পৰা তোমালোকৰ ফাইনেল পৰীক্ষাত নম্বৰ আহিব মুঠ 6। শান্তি বুলি ক'লে আমি কি বুজোঁ? উত্তৰ পূব ভাৰতৰ পৰিপ্ৰেক্ষিতত শান্তি বুলিলে আমি কি বুজোঁ? বিশ্ব শান্তিৰ প্ৰতিষ্ঠা সম্ভৱ হ'বনে বা বিশ্ব শান্তিৰ প্ৰয়োজনীয়তা কি? ৰাষ্ট্ৰসমূহৰ মাজত শান্তি প্ৰতিষ্ঠাৰ প্ৰয়োজনীয়তা আৰু ভিত্তি কি, সেই সম্পৰ্কে আমি শান্তি অধ্যায়টোত আলোচনা কৰিম। তাৰ আটাইতকৈ শেষৰ অধ্যায়টোৰ নাম হৈছে বিকাশ বা ডেভেলপমেণ্ট। বিকাশ বুলি ক'লে আমি কি বুজোঁ? বিকাশৰ আৰ্হি, বিভিন্ন ধৰণৰ বিকাশৰ আৰ্হি আছে, সেই বিকাশৰ আৰ্হি সম্পৰ্কে চমুকৈ আমি আলোচনা কৰিম এইটো পাঠত। তাৰোপৰি বিকাশৰ ওপৰত পৰিৱেশৰ সম্পৰ্ক, বিকাশক লৈ ৰাষ্ট্ৰসংঘৰ বিভিন্ন ধৰণৰ পদক্ষেপসমূহ পৰিৱেশৰ লগত সম্পৰ্কিত, সেই সম্পৰ্কেও আমি এইটো পাঠত আলোচনা কৰিম। লগতে গণতান্ত্ৰিক দেশসমূহত বিকাশৰ আৰ্হি সম্পৰ্কে, গণতান্ত্ৰিক দেশসমূহে বিকাশৰ আৰ্হি কি ধৰণৰ বিকাশৰ আৰ্হি লৈছে আৰু সেই বিকাশৰ আৰ্হি লোৱাৰ ফলত গণতন্ত্ৰত তাৰ প্ৰভাৱ সম্পৰ্কেও আমি চমুকৈ এইটো পাঠত আলোচনা কৰিম বুলি ভাবিছোঁ। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকক আজি ৰাজনীতি বিজ্ঞান বিষয়ৰ দ্বিতীয় ভাগটো সম্পৰ্কে এটা চমু চিনাকি কৰাই দিলোঁ। তোমালোকে আশা কৰোঁ মন দি ভালকৈ শুনিছা আৰু আমি ইয়াৰ পৰৱৰ্তী পাঠসমূহত লাহে লাহে বিষয় প্ৰতিটো অধ্যায়ৰ বিশদভাৱে আলোচনা কৰিবলৈ আৰম্ভ কৰিম। গতিকে পিছৰ পাঠটোত পুনৰ লগ পাম।